দৰবৰ পাছত এনএইচএমত যন্ত্ৰপ্ৰতি মেৰামতিৰ ভয়ংকৰ কেলেংকাৰী। স্বাস্থ্য বিভাগত যন্ত্ৰপাতি মেৰামতিৰ নামত বহিৰাগত প্ৰতিষ্ঠানৰ লুণ্ঠন। যন্ত্ৰপাতি মেৰামতি অবিহনেই টিপিএছ নামৰ প্ৰতিষ্ঠানক শ শ কোটি টকা যোগান এনএইচএমৰ। এনএইচএমৰ মিছন সঞ্চালকৰ আশীষ ধন্য নেকি টিপিএছ নামৰ প্ৰতিষ্ঠানটো? ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ মিছন সঞ্চালক জে ভি এন সুব্ৰমণিয়মে চূড়ান্ত মইমতালেৰে নীতি বহিৰ্ভূতভাৱে ৰাজকোষৰ ধন অপচয় কৰাৰ অভিযোগ উঠিছে। চৰকাৰী স্বাস্থ্য খণ্ডৰ যন্ত্ৰপাতি মেৰামতিৰ অবিহনে অখ্যাত প্ৰতিষ্ঠানক যোগান ধৰিছে শ শ কোটি টকা। তাৰ উদাহৰণ বহিৰাজ্যৰ টিপিএছ নামৰ এই প্ৰতিষ্ঠানটো। এই প্ৰতিষ্ঠানটোৱে যন্ত্ৰপাতি পৰীক্ষা আৰু মেৰামতিৰ অবিহনেই শেহতীয়া দুটা বছৰত এনএইচএমৰ পৰা সৰকালে এশ কোটিৰো অধিক ধন। পিছে কিদৰে অসম্ভৱক সম্ভৱ কৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগে? নিউজ এইটিনৰ হাতত পৰা তথ্য অনুসৰি স্বাস্থ্য বিভাগে যোগান ধৰা এক্সৰে, আল্ট্ৰাচাউণ্ড, এম আৰ আই, চিটি স্কেন ইত্যাদি মেচিন ক্ৰয় কৰাৰ বাবদ ৰাজ্য চৰকাৰে খৰচ কৰিছে কোটি কোটি টকা। আৰু এই যন্ত্ৰপাতি ক্ৰয় কৰাৰ সময়তে নিৰ্দিষ্ট প্ৰতিষ্ঠানৰ সৈতে স্বাস্থ্য বিভাগৰ থাকে চৰ্ত। ক্ৰয় কৰা নিৰ্দিষ্ট প্ৰতিষ্ঠানৰ যন্ত্ৰপাতিৰ বিসংগতি দেখা দিলে মেৰামতিৰ দায়িত্ব নিৰ্দিষ্ট প্ৰতিষ্ঠানৰ। এনে চৰ্তত নিৰ্দিষ্ট প্ৰতিষ্ঠানৰ পৰা ক্ৰয় কৰা যন্ত্ৰপাতিত কেতিয়াও আন মেৰামতি কৰা প্ৰতিষ্ঠানে হাত দিব নোৱাৰে। নিৰ্দিষ্ট প্ৰতিষ্ঠানৰ প্ৰযুক্তি মাথোন নিৰ্দিষ্ট প্ৰতিষ্ঠানৰ হাতত থাকে। তাৰপিছতো এনএইচএমৰ শীৰ্ষ বিষয়াই মাথোন কমিছনৰ অংকত যন্ত্ৰপাতি মেৰামতিৰ দায়িত্ব প্ৰদান কৰিছিল টিপিএছ নামৰ প্ৰতিষ্ঠানটোক। কিন্তু ৰহস্যজনকভাৱে প্ৰতিষ্ঠানটোৱে আজিলৈ চৰকাৰী স্বাস্থ্যখণ্ডত যোগান ধৰা কোনো এটা যন্ত্ৰত হাত দিবলৈ পোৱা নাই। অৰ্থাৎ মেৰামতি অবিহনে প্ৰতিষ্ঠানটোৱে শেহতীয়া দুটা বছৰত সৰকালে এশ কোটিৰো অধিক ধন। তেন্তে কাৰ স্বাৰ্থত বহিৰাজ্যৰ প্ৰতিষ্ঠানটোৱে যন্ত্ৰপাতি মেৰামতিৰ ঠিকা লাভ কৰিছিল? নে এনএইচএমত মিছন সঞ্চালকৰ ঘনিষ্ঠ সূত্ৰেই প্ৰতিষ্ঠানটোক দিয়া হ'ল দায়িত্ব? এই সকলোবোৰ ক্ৰমাৎ স্পষ্ট হোৱাৰ পথত শ শ কোটি টকাৰ এই ব্যাগুম কেলেংকাৰীৰ তদন্ত ঘোষণা কৰিলেই দিনৰ পোহৰৰ দৰে স্পষ্ট হৈ পৰিব সকলো। বলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।